नमस्कार आपनाक स्वागतम आपुनि चाइ आछे मिड डे 18 मय जयंत माधव गोस्वामी मिड डे 18 त ब्रेकिंग न्यूज आरम्भनिते दिसपुरर जीएनआरसी हस्पतालत उपस्थित होइसे मेडिकल बोर्डर सजनिया दल राजकुन्या बरुवार स्वास्थ्य परीक्षार बाबे गइसे सजनिया दलटो राजकुन्या प्रकृतते सुस्थ ने अखुस्थ हेया परीक्षा करिब दलटोए मेडिकल बोर्ड उपस्थित हुवार पिसते जीएनआरसीत उपस्थित शीर्ष आरक्षी विषया लगते आछे एगराकी महिला आरक्षी विषयाओ पूब आरक्षी जिलार ডিসিপি শুভ্রজ্যোতি বৰাৰ নেতৃত্বত দিসপুৰ আৰক্ষীৰ এটা দল উপস্থিত হৈছে জিএনআরসি হস্পিটালত উল্লেখযোগ্য যে দিসপুৰ আৰক্ষীয়ে থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়াৰ পিছতে জিএনআরসিত ভৰ্তি হৈছিল ৰাজকন্যা অসুস্থতাৰ দুহাই দি দুসপ্তাহৰ সময় বিচাৰিছিল ৰাজকন্যাৰ মাতৃয়ে ৰাজকন্যা সঁচাকৈয়ে অসুস্থ নে সুস্থ সেয়া পৰীক্ষাৰ বাবে গঠন কৰি দিছিল মেডিকেল বোৰ্ড পৰীক্ষাত যদি ৰাজকন্যা সুস্থ থাকে তেনেহলে পুনৰ গ্ৰেপ্তাৰ হ'ব ৰাজকন্যা বৰুৱা এই মুহূৰ্তত দিসপুর স্থিত জিএনআরসি হাসপাতালত উপস্থিত হয়েছে মেডিকেল বোর্ডের সজনিয়ার দল মেডিকেল বোর্ড গঠন করে দিয়া হয়েছে রাজকন্যার স্বাস্থ্য পরীক্ষা করবলে কেন কালি আমি জানাইছিল কালি দিসপুর থানাত হাজির হবলে সমন জারি করা হয়েছিল কিন্তু তেনে সময়তেই জিএনআরসি চিকিৎসাধীন হয়ে আছিল রাজকন্যা বরুয়া আইসিইউ চিকিৎসাধীন হয়ে আছিল দরাচলতে রাজকন্যা বরুয়া প্রকৃততে অসুস্থ হয়েছে নে নাই সেই বিষয়টি পরীক্ষা করিবর বাবে এই মুহূর্তত জিএনআরসি হাসপাতালত উপস্থিত হয়েছে মেডিকেল বোর্ডের সজনিয়া দল এক অক্টোবরের নিশা সুরার রাগিত মাতাল হয়ে গাড়ি চলাই দুর্ঘটনা সংঘটিত হয়েছিল দুর্ঘটনা সংঘটিত করেছিল রাজকন্যায় রাজকন্যার বিরুদ্ধে কেতবোর গুরুতর অভিযোগ উত্থাপন হয়েছিল সুরা পান করে গাড়ি চলার অভিযোগ উত্থাপন করা হয়েছিল আৰু এই দুৰ্ঘটনাত নজনক লোক আহত হৈছিল পি ডব্লিউ ডিৰ কৰ্মৰত আঠজনকৈ শ্ৰমিক আহত হয় ইয়াৰে জোছেফ নামৰ এগৰাকী শ্ৰমিকৰ দুইখন ভৰি কাটি পেলাবলগীয়া হয় কিন্তু ৰাজকন্যা বৰুৱাক গ্ৰেপ্তাৰ কৰাৰ 24 ঘণ্টাৰ পিছতে যিহেতু জামিনত মুকলি কৰি দিয়া হৈছিল আৰু তাৰ পিছতে তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰক্ষীৰ হেমাহীৰ বহুত দিশ উন্মোচিত হৈছিল দুগৰাকীকৈ দিসপুৰ আৰক্ষীৰ বিষয়াক ৰিজাৰ্ভ ক্লজ দিয়া হৈছিল আৰু তাৰ পিছতে পুনৰ আৰক্ষী বাধ্য হৈছিল দিসপুৰ আৰক্ষী বাধ্য হৈছিল পুনৰ চমন জাৰি কৰিবলৈ ৰাজকন্যা বৰুৱাক কিন্তু চমন জাৰি কৰাৰ পিছত কালিৰ দিনটোত ৰাজকন্যা বৰুৱা উপস্থিত নহল দিসপুৰ থানাত কিয়নো জিএনআরসিৰ আইচিউত চিকিৎসাধীন হৈ আছে ৰাজকন্যা বৰুৱা শাৰীৰিক অসুস্থতাৰ দোহাই দি জিএনআরসিত চিকিৎসাধীন হৈ থকা বুলি কোৱা হৈছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত ৰাজকন্যাৰ মাতৃয়ে দুসপ্তাহৰ সময়সীমা বিচাৰিছিল আৰু ৰাজকন্যা দৰাচলতে অসুস্থ হয় নে নহয় সেই বিষয়টো পৰীক্ষা কৰিবলৈ এই মুহূৰ্তত জিএনআরসি হস্পিটালত উপস্থিত হৈছে মেডিকেল বোৰ্ডৰ ছজনীয়া এটা দল